নমস্কাৰ বন্ধুসকল, অসম আৰক্ষী ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি এটি অতি গুৰুত্বপূৰ্ণ টপিকৰ বিষয়ে আমি আলোচনা কৰিব গৈ আছোঁ। আপোনালোকে থাম্বনেইলটো দেখিয়েই গম পাইছে চাগে, আগন্তুক যি SSC GD ৰিটেন এক্সামিনেশ্যন আহি আছে তাৰ সম্পূৰ্ণ চিলেবাছৰ বিষয়ে আজি এই ভিডিঅ'টোত কোৱা হ'ব। লগতে কি কি বিষয়ৰ ওপৰত অত্যাধিক প্ৰশ্ন আহিব, পৰীক্ষাত আপোনালোকৰ সময় কিমান দিব, লগতে এইবাৰ নিগেটিভ মাৰ্ক আছে নে নাই তাৰ বিষয়ে ডিটেইলছ এই ভিডিঅ'টোত জনোৱা হ'ব। আপোনালোকে ভিডিঅ'টো শেষলৈকে অকণমান স্কিপ নকৰাকৈ চাব, লগতে যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে লাইক কৰিব আৰু কমেণ্ট কৰিব আৰু আপোনালোকৰ বন্ধুসকলৰ মাজত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। তেন্তে বলক আজি আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। ইতিমধ্যে আপোনালোকক ভিডিঅ' ষ্টাৰ্টিঙতে কোৱা হৈছে যে আজি ভিডিঅ'টোত কি আলোচনা কৰা হ'ব। SSC যি এক্সাম পাতিব, সেই এক্সামটোত মুঠ 100টা কুৱেশ্যন আহিব আৰু লগতে 100 নম্বৰ থাকিব। আৰু ইয়াত আপোনালোকে দেখিবলৈ পাইছে 4টা পাৰ্টত প্ৰশ্ন সোধা হ'ব, 4টা বিষয়ৰ ওপৰত প্ৰধানকৈ। পাৰ্ট 1 থাকিব জেনেৰেল ইণ্টেলিজেন্স এণ্ড ৰিজনিং, মানে যিটো ৰিজনিং আমি কওঁ, সেই ৰিজনিঙৰ 25টা কুৱেশ্যন আহিব আৰু 25 মাৰ্ক থাকিব। আৰু পাৰ্ট 2 আহিব জেনেৰেল নলেজ এণ্ড জেনেৰেল এৱাৰনেছ, সাধাৰণ জ্ঞান বা সাধাৰণ যিটো আমাৰ কাৰেণ্ট এফেয়াৰ্ছ বুলি কোৱা হয় সেইখিনিৰ ওপৰত ধৰক 25টা কুৱেশ্যন আহিব আৰু 25 মাৰ্ক থাকিব। আৰু পাৰ্ট 3 এলিমেণ্টাৰী মেথামেটিক্স বা আমাৰ যি গণিত বা অংক, সেই গণিতত আহিব 25টা কুৱেশ্যন 25 মাৰ্ক। আৰু পাৰ্ট 2 থাকিব ইংলিছ বা হিন্দী, গ্ৰামাৰ থাকিব দুয়োটাৰে, ব্যাকৰণ হিন্দী ব্যাকৰণ আৰু ইংলিছ গ্ৰামাৰ, যিকোনো এটা বাছিব লাগিব। ইংলিছত যদি আপুনি আপোনালোক পাৰ্গত ইংলিছ কৰিলে হ'ল, আৰু হিন্দীত যদি আপোনালোক কামান আছে বা হিন্দীত আপুনি যদি জানে তেনেহ'লে হিন্দী বাছি ল'লে হ'ল। তাতে 25টা কুৱেশ্যন আহিব 25 মাৰ্ক, টোটেল আপোনালোকৰ 100 মাৰ্ক। আৰু সময় দিছে আপোনালোকক 90 মিনিট, 90 মিনিট সময় পাব আৰু 90 মিনিটত আপোনালোকে 100টা কুৱেশ্যন এটেম্প কৰিব লাগিব। তাৰপিছত যদি চাওঁ তেনেহ'লে ইয়াত এডভাৰটাইজত কৈছে যে গোটেইখিনি অবজেক্টিভ মাল্টিপল চইচ টাইপ হ'ব আৰু কম্পিউটাৰ বেছড এক্সাম হ'ব। এবাৰ আপোনালোকে কম্পিউটাৰত দিব লাগিব যোৱাবাৰৰ নিচিনাকৈ, এবাৰ কম্পিউটাৰ। কিন্তু এইবাৰ পৰীক্ষাত এটা ডাঙৰ সলনি কৰা হৈছে SSC GD, প্ৰথমবাৰৰ কাৰণে সলনি হৈছে। সেইটো হ'ল প্ৰথমবাৰৰ বাবে SSC GD নিগেটিভ মাৰ্ক দিবলৈ গৈ আছে। আগতে নিগেটিভ মাৰ্ক নাছিলে, আগতে আপোনালোকে ভুলে শুদ্ধ 100টা যদি গোটেইখিনি কৰি আহে তেনেহ'লে তাত কোনো ভুল হ'লেও নিগেটিভ মানে মাৰ্ক কটা নাছিলে। কিন্তু এইবাৰ নিগেটিভ মাৰ্ক দিয়া হৈছে, প্ৰথমবাৰৰ কাৰণে এপ্লাই কৰিছে। সেইটো হ'ল আপোনালোকে 0.25, এটা ভুল কৰিলে 0.25 নাম্বাৰ আপোনালোকৰ শুদ্ধ নম্বৰৰ পৰা কাটি লৈ যাব, মানে 4টা ভুল কৰিলে আপোনালোকৰ 1 নম্বৰ কাটি লৈ যাব। প্ৰথমবাৰৰ কাৰণে SSC এইবাৰ নিগেটিভ মাৰ্ক SSC GD এপ্লাই কৰিছে।